ফাইনেললৈ বহুদূর, সেমিফাইনেলতে ভিড়াই মারিছে লর নির্বাচনী যুঁজ পিছুৱালে। বাকযুদ্ধ কিন্তু বেছিহে হৈছে, পদুম নে সাইকেল, কোন বেছি শক্তিশালী যোগীর রাজ্যত। দেশৰ দুখন ৰাজ্যক্ৰমে মহাৰাষ্ট্র আৰু ঝাৰখণ্ড বিধানসভাৰ নিৰ্বাচনৰ সমান্তৰালভাৱে দেশৰ ৪০টা সমষ্টিৰ হ'ব উপনিৰ্বাচন। কিন্তু নিৰ্বাচন আয়োগে উত্তৰ প্ৰদেশ, কেৰালা আৰু পঞ্জাৱত উপনিৰ্বাচন পিছুৱাইছে। এই ৰাজ্যকেইখনৰ মুঠ ১৪টা সমষ্টিত পিছুৱাইছে উপনিৰ্বাচন। নিৰ্বাচন আয়োগে সোমবাৰে এই ঘোষণা ৰাজহুৱা কৰাৰ পিছতেই ইণ্ডিয়া মিত্ৰজোঁটৰ দলসমূহে হৈচৈৰ সৃষ্টি কৰিছে। সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱৰ মতে নিৰ্বাচন পিছুৱাটো বিজেপিৰে এক কাৰচাজি। বিজেপিয়ে নিৰ্বাচন আগুৱালে হাৰিব বুলি জানিয়েই পিছুওৱাৰ নিৰ্দেশ দিছে নিৰ্বাচন আয়োগক। যাদৱৰ মতে ছট পূজাৰ বাবে উত্তৰ প্ৰদেশৰ জনতা বৰ্তমান ৰাজ্যখনতে আছে, সেয়ে যদি ১৩ নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হয় তেন্তে আন ৰাজ্যত বিভিন্ন কৰ্মত নিয়োজিত হৈ থকা লোকসকলে ভোট দিয়াৰ সুযোগ পাব। সেয়ে বিজেপিয়ে ১৩ নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হোৱাটো বিচৰা নাই। আনহাতে কংগ্ৰেছ দলেও এই উপনিৰ্বাচন পিছুওৱাৰ আঁৰত গোন্ধ পাইছে ৰহস্যৰ। যিহেতু এই নিৰ্বাচন বিজেপিৰ বাবে এক ছেমিফাইনেল সদৃশ, সেয়ে চৰকাৰে নিৰ্বাচনৰ বাবে অলপ সময় বিচাৰিছে। নিৰ্বাচন আয়োগে যিহেতু বিজেপি চৰকাৰৰ নিৰ্দেশতেই উঠা বহা কৰে, সেয়ে বিজেপিয়ে সুযোগৰ সদ্ব্যৱহাৰ কৰা বুলি সমালোচনা কৰিছে কংগ্ৰেছে। আনহাতে বিজেপিয়ে আকৌ নিৰ্বাচন পিছুওৱা সম্পৰ্কত যুক্তি দি কয় যে সমাজবাদী পাৰ্টীয়ে নিৰ্বাচন পিছুওৱাৰ বাবে ভয় খাইছে। নিৰ্বাচন যেতিয়াই অনুষ্ঠিত নহওক, তেওঁলোকে যিহেতু হাৰিবই, তেন্তে তেওঁলোকে এই ইস্যুবোৰ এনেই সৃষ্টি কৰিছে। ইফালে নিৰ্বাচন আয়োগে এই বিষয়টো সম্পৰ্কত স্পষ্টীকৰণ দি কয় যে বহুকেইটা ৰাজনৈতিক দলে বিভিন্ন উৎসৱৰ অজুহাতত নিৰ্বাচন পিছুওৱাৰ বাবে অনুৰোধ জনাইছিল। সেই অনুৰোধ ৰক্ষা কৰিয়েই নিৰ্বাচন পিছুওৱাৰ সিদ্ধান্ত ল'লে নিৰ্বাচন আয়োগে। উল্লেখ্য, উত্তৰ প্ৰদেশৰ ১০টা সমষ্টিৰ উপনিৰ্বাচন যোগী চৰকাৰৰ বাবে ২০২৭ চনৰ বিধানসভা নিৰ্বাচনৰ লিটমাছ টেষ্ট হিচাপে বিবেচিত হৈছে। ২০২৭ চনত ৰাজ্যখনত বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব যদিও ৰাজ্যখনৰ বৰ্তমানৰ ৰাজনৈতিক পৰিস্থিতি বিজেপিৰ অনুকূলে নাই। বিগত লোকসভা নিৰ্বাচনত মুঠ ৮০খন আসনৰ ৩৩খন আসনহে লাভ কৰিছিল বিজেপিয়ে। তাৰ বিপৰীতে সমাজবাদী পাৰ্টীয়ে লাভ কৰিছিল ৩৪খন আসন, যিটো দলটোৰ ইতিহাসৰেই অভিলেখ সৃষ্টিকাৰী ফলাফল। সমাজবাদী পাৰ্টীৰ নেতা অখিলেশ যাদৱে বিগত লোকসভা নিৰ্বাচনত PDA সূত্ৰ প্ৰয়োগ কৰি অকল্পনীয় সফলতা লাভ কৰিবলৈ সক্ষম হৈছিল। সমাজৰ পিছপৰা দলিত আৰু অতি পিছপৰাসকলৰ সমস্যা সমাধানক লৈ ভোট বিচাৰিছিল অখিলেশ যাদৱে। যাদৱৰ এই কৌশলী ৰাজনীতিত সফল হৈছিল ইণ্ডিয়া মিত্ৰজোঁট, সেয়ে উপনিৰ্বাচনক লৈ যথেষ্ট আশাবাদী হৈ আছে সমাজবাদী দল। সেয়ে নিৰ্বাচন পিছুওৱাৰ খবৰে নিৰুৎসাহিত কৰিছে দলটোৰ কৰ্মকৰ্তাক। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।